Hello everyone, as a video to Joyota, I am Unukino 14.2 solution kita discuss kubula guesu. So as a 14.2 question number 2 solution to discuss kubula. So it means a question number 2 ki kwasa, question number 2 kwasa, tolor to tokomwe. Duho posista boidutik upadanor, pojobekono dwara upalokta ayu contat, nirupon kore. Take a say, ekin data diase. Mane boidutik upadano, pojobekono dwara upalokta ayu. Diase Arutar Barang Bauta Kini Dias. Tigase, so Upadan Homuhor, Bohulok, Ayuk Nin Nokora. Tigase, Bohulok, Ayuk Ami Nin Nokobolake. Manami Kuliabolake, Bohulok, Ayukuliabolake. Mane Kiman, Ayuhor, Boiduti Upadano Porjobekon, Besiase. Tigase, E Ayubilakse Diase, Kiman, Ayuhor, Boiduti Upadano Porjobekon, Hokolutko, Besiase, Ami Hedu Liabolake. Tigase. So question number pura jikhini data likhi lobo lagisil mo ekhin likhi lolu ayu khini likhi loisu aro barang barota khini likhi loisu so prothome ami bohulok uliya boloi tar formula tu janibo laibo bohulok uluar jitu formula hetu ki hoy hetu asil so bohulok uluar formula tu ki asil l plus f1 minus f0 divided by 2f1 minus f0 minus f2 into h ঠিক আছে এইটোৱে হৈছে বহুলকৰ ফৰ্মুলা মানে আমি l ৰ ভেলু f1 ৰ ভেলু f0 ৰ ভেলু f2 ৰ ভেলু আৰু h ৰ ভেলুটো জানিব লাগিব বহুলক উলিয়াবলৈ ঠিক আছে সো কোৱেশ্চনটোৰ পৰা প্ৰথমে আমি কি উলিয়াব লাগিব বহুলক উলিয়াবলৈ প্ৰথমে আমি বহুলক শ্ৰেণীটো উলিয়াব লাগিব ঠিক আছে সো ইয়াৰ পৰা আমি বহুলক শ্ৰেণীটো উলিয়াব লাগিব ঠিক আছে এখিনি শ্ৰেণী অন্তৰাল দিয়া আছে হয়নে এখিনি গুটেখিনি শ্ৰেণী অন্তৰাল দিয়া আছে এতিয়া এই শ্ৰেণী অন্তৰাল কেইটাৰ পৰা কোনটো শ্ৰেণী অন্তৰালক আমি বহুলক শ্ৰেণী বুলি কওঁ হয়নে নহয় শ্ৰেণী অন্তৰাল বা শ্ৰেণী একেটা গুটেকেটা শ্ৰেণী দিয়া আছে এটা ইয়াৰ পৰা কোনটো শ্ৰেণী বহুলক শ্ৰেণী হ'ব তার কারণে আমি প্রথমে সাম যে বারাংবরতা আটাইতকৈ বেছি কোনটো আছে বারাংবরতা আটাইতকৈ কোনটো বেছি হয় 61 হয়নে 61 টো আটাইতকৈ বেছি হয় বারাংবরতা হিসাবে দিয়া আছে ঠিক আছে বারাংবরতা হিসাবে 61 টো আটাইতকৈ বেছি হয় সো 61 ৰ অনুপাতে হয়নে 61 ৰ অনুপাতে জিটো আয়ু আছে মানে জিটো শ্রেণী অন্তৰাল আছে হেতু কি হয় 60 টু 80 হয়নে নহয় 60 পৰা 80 60 to 80 so a to a hobo bohulok sheni so bohulok sheni to ma ki likhilu 60 to 80 likhilu thik ase etia bohulok sheni to likhilalu tar pichot amak ki lagibo l or value to uliyabolebu etia l or value to uliyabolo ami sam bohulok sheni to je bohulok sheni nimno kima to ki bohulok sheni nimno kima to ki 60 hoine so 60 k moi l hisabe likhilu So L is equal to my kilo 60 likilo. Hane 62 nimnokima or 82 sokima. So nimnokima is a bit to me L bulikoisu. So 60 is equal to my L likiso. Mana L is equal to my 60 likilo. Tigase. So F1 etiami uliabaleo. F1 manaki bohulok seni barang barota. Tigase. Bohulok seni to guess 60 to 80. So 60 to 80 hitor takote. Barang barota kimanasil 61. So বহুলক শ্রেণী বারংবরতা কি হবো 61 60 টু 80 থাকুতে বারংবরতা কিমান 61 সো বহুলক শ্রেণী বারংবরতা যেটু f1 হয় হেতু মই 61 লিখিলু ঠিক আছে এটা f0 মানে কি f0 মানে হইছে বহুলক শ্রেণী পূর্ববর্তী শ্রেণী বারংবরতা মানে এটু বহুলক শ্রেণী নহয় 60 টু 80 টু কি হয় বহুলক শ্রেণী সাক মই পেন্সিলি লিখি দেখাই দিছো 60 টু 80 হইছে এটু কি বহুলক শ্রেণী ঠিক আছে এতিয়া এ বহুলক শ্রেণীটোৰ আগৰ শ্রেণীটো কি বহুলক শ্রেণীটোৰ আগৰ শ্রেণীটো হৈছে এইটো চাওক বহুলক শ্রেণীটোৰ আগৰ শ্রেণীটো হৈছে 60 টু 80 এটা 60 টু 80 ৰ ভিতৰত থাকোতে বারংবরতা কিমান 52 হয়নে 52 সো 52 টো কি হ'ব f0 হ'ব হয়নে 52 টো কি হ'ব f0 মানে বহুলক শ্রেণী পূর্ববর্তী শ্রেণী বারংবরতা কিমান হ'ব 52 হ'ব সো মই ইয়াত কি লিখিছো 52 লিখিছো ঠিক আছে বহুলক শ্রেণীটোৰ
পূৰ্ববৰ্তী শ্ৰেণী, যিটো কি হয় 40 to 60। চ' 40 to 60 থাকোঁতে বাৰাং বাৰটা কিমান 52। চ' 52 মানে কি F0, ঠিক আছে। এতিয়া এফটো মানে কি হয় বহুলক শ্ৰেণীৰ পৰৱৰ্তী শ্ৰেণীৰ বাৰাং বাৰটা, মানে এতিয়া বহুলক শ্ৰেণী পৰৱৰ্তী শ্ৰেণীৰ বাৰাং বাৰটাটো আমি উলিয়াব লাগিব। বহুলক শ্ৰেণীটো কোনটো 60 to 80। এতিয়া তাৰ পৰৱৰ্তী শ্ৰেণীটো কি, মানে ইয়াৰ পিছৰ শ্ৰেণীটো কি আছে 80 to 100। আৰু 80 to 100 থাকোঁতে 80 to 100 থাকোঁতে বাৰাং বাৰটা কিমান 38। চ' 38টো কি হ'ব F2 হ'ব, ঠিক আছে। F2 মানে কি হয় বহুলক শ্ৰেণী পৰৱৰ্তী শ্ৰেণী বাৰাং বাৰটা। 60 to 80 কি হয় বহুলক শ্ৰেণী, তাৰ পৰৱৰ্তী শ্ৰেণীটো হৈছে 80 to 100। চ' 80 to 100 থাকোঁতে বাৰাং বাৰটা কিমান আছিল 38। চ' 38 লিখিলোঁ মই F2 হিচাপে, ঠিক আছে। চ' এতিয়া আমি কি উলিয়াম, এইচৰ ভেলুটো উলিয়াম। এইচ মানে কি হয় শ্ৰেণী অন্তৰালৰ দৈৰ্ঘ্য, মানে শ্ৰেণী অন্তৰালটোৰ মাজৰ যিটো ব্যৱধান তাকে আমি কি বুলি কওঁ, এইচ বুলি কওঁ। চ' 0 to 20, 0 to 20 মাজত কিমান গেপ আছে 20 গেপ আছে, হয়নে, সেইটোৱে। 20 to 40, 20 to 40 মাজত কিমান গেপ আছে, ব্যৱধানটো কিমান 20, হয়নে নহয়। 40 বা 20 বিয়োগ কৰি দিয়ক তেতিয়া 20 পাব, 20 বা 0 বিয়োগ কৰি দিয়ক তেতিয়া আপুনি 20 পাব। মানে শ্ৰেণী অন্তৰালৰ যিটো দৈৰ্ঘ্য সেইটো কি হয় 20 হয়, ঠিক আছে। মই লিখি ল'লোঁ। এতিয়া আমি বহুলক উলিয়াবলৈ যি যি দৰকাৰ আছিল, মানে যি যি ভেলু আমি উলিয়াব লগা দৰকাৰ আছিল সেইখিনি আমি উলিয়াই ল'লোঁ। এতিয়া মই কি কৰিম, এই ফৰ্মুলাটোত মই এই ভেলুখিনি বহুৱাই দিম, ঠিক আছে। ফৰ্মুলাটোত এই ভেলুখিনি আমি বহুৱাই দিম। চ' এলৰ জেগাত কি লিখিম, এলৰ জেগাত মই লিখিম 60, ঠিক আছে, 60 লিখিলোঁ। আৰু প্লাছ কৰি F1ৰ জেগাত কি লিখিম, মই F1ৰ জেগাত মই 61 লিখিছোঁ। F0 মানে 52, 2 into F1 মানে 2 into 61 হ'ব, মাইনাছ F0 মানে 52, মাইনাছ F2 মানে কিমান 38, আৰু H মানে হৈছে 20, ঠিক আছে, লিখি ল'লোঁ, হয়নে নহয়। এতিয়া জাষ্ট আমি এই ভেলুখিনি কেলকুলেট কৰি দিলে আমি এনচাৰটো পাই যাম। চ' 60 + 61ৰ পৰা 52 বিক কৰি দিলে আমি কিমান পাওঁ 9 পাওঁ, আৰু 2 into 61 কৰিলে কিমান পাওঁ 2, আৰু 6 into 2 into 6 কৰিলে 12 হ'ব, মানে 122 পালোঁ। আৰু মাইনাছ 52 - 38 আছে, মানে এই দুটা আমি যোগ কৰি দিম, 52 আৰু 38 যোগ কৰি দিলে কি হ'ব 8, 9, 10, 1, 5, 6, 7, 8, 9, ঠিক আছে, 90, আৰু আগত মাইনাছ চিন আহিছে, ঠিক আছে। চ' 122 - 90 * 20, ঠিক আছে, ব্ৰেকেটটো দি দিছোঁ বাৰু, ঠিক আছে। এতিয়া কি হ'ব, চ' এতিয়া আমি কি লিখিম, 60 + ওপৰত হ'ব 9, তলত হ'ব কিমান 2, এইফালে হ'ব 2, আৰু এইফালে 12ৰ পৰা 9 গ'ল কিমান, 12ৰ পৰা 9 গ'ল 3, চ' 32 হৈ গ'ল, আৰু ইনটো কি আছে এফালে 20 আছে, হয়নে নহয়, ইনটো 20। চ' ব্ৰেকেটটো আমি আঁতৰাই দিছোঁ এতিয়া, চ' কেলকুলেটটো কৰি দিলোঁ যিহেতু। চ' এতিয়া আমি ইনটো 20 কৰি দিলোঁ। এতিয়া 32 আৰু 20ক আমি 2ৰে হৰণ কৰিব পাৰোঁ, 32ক 2ৰে হৰণ কৰি দিলে 16 হ'ব, আৰু ইয়াক হৰণ কৰি দিলে 10 হ'ব, ইয়াক আকৌ 2 দি হৰণ যায় 8 বাৰ, আৰু ইয়াক আকৌ 2 দি হৰণ যায় 5 বাৰ, ঠিক আছে। এতিয়া মই কি কৰিম, 60 + 9/8 * 5 হৈ গ'ল, হয়নে। চ' 9/8ক আমি কি লিখিব পাৰোঁ, মানে চ' ইয়াৰ পিছত কি হ'ব 60 + 1.125 * 5, ঠিক আছে। 9ক যেতিয়া আমি 8 দি ডিভাইড কৰি দিম তেতিয়া আমি এইটো পাম। চ' 60 + মই কি লিখিলোঁ 1.125, 9ক 8 দি হৰণ কৰি দিলে, আৰু ইনটু 5 আছে, চ' 5। চ' ইয়াৰ পিছত মই আকৌ কি লিখিম, হয়নে, 60 + 5 দি পূৰণ কৰি দিলে কিমান হ'ব, 5 দি যেতিয়া আমি এই গোটেইটোক পূৰণ কৰি দিম তেতিয়া আমি কিমান পাম, তেতিয়া আমি পাম যে 5.625, 125ৰ লগত 5 পূৰণ কৰি দিলে 625, চ' 5 × 5, চ' পাই গ'লোঁ মই 5.625, আৰু যেতিয়া আমি প্লাছ কৰি দিম তেতিয়া আমি পাম যে 65.6
6.625. So answer to ami kiman pam 65.625. So answer kiman hobo iman hobo aru ekok tu ki hobo yat ghonta hobo mane 65.625 ghonta. So etia ami likhibo pao je upadan somuhor jitu bohulok ayu hetu ki hoy 65.625. आज ये वीडियो तो इमाने आज ये हमें अनुकूलन ही 14.2 क्वेश्चन नंबर 2 सॉल्यूशन तो डिस्कस करूं नेक्स्ट वीडियो आमी आप इस ओर का सॉल्यूशन डिस्कस करें जो भी अपन ये चैनल जो दिन दुना हिसे तेरे पे सब्सक्राइब कोई लोग कारण क्लास 10 मैथमेटिक्स और विभिन्न वीडियो ये चैनल तो आ ही रखे सो प्लीज सब्सक्राइब नेक्स्ट वीडियो आमी आप इस ओर का सॉल्यूशन भालो डिस्कस करूं सो वीडियो तो स्वार बाबे अपना लोगों बहुत बहुत धन्यवाद।